অ ককা, নগেন দা মানে? আজিৰ সিঙি মানে জনপ্ৰিয় শিল্পী নগেন বৰ্মন। কি গাইছিল জানো? আজি এটা দাম আৰু কালি এটা দাম, আজি এটা দাম আৰু কালি এটা দাম, দেখত লাগিছে কিহৰ ধুমধাম, কাঠিয়া কল এটাৰ হাতীৰ সমাদাম। আজি এটা দাম আৰু কালি এটা দাম, দেখত লাগিছে কিহৰ ধুমধাম, কাঠিয়া কল এটাৰ হাতীৰ সমাদাম। শুনিছনে নাই বোলো থেপা থেপিৰ মাক, বিচাৰি আনি খাবি ঢেকীয়া হাক। শুনিছনে নাই বোলো থেপা থেপিৰ মাক, বিচাৰি আনি খাবি ঢেকীয়া হাক। হৰে কৃষ্ণ হৰে ৰাম, নাপাওঁ একোম ঘাম, হৰে কৃষ্ণ হৰে ৰাম, নাপাওঁ একোম ঘাম, পতককে বাঢ়ি যায় বস্তুৰ দাম। দেশত লাগিছে কিহৰ ধুমধাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম। দেশত লাগিছে কিহৰ ধুমধাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম। নিৰ্বাচন আহিলে ৰাইজলে পিঠি দিয়ে ৰাজভোগ পালে, কাল দিনৰ আশা দি মাহ বছৰ যায়, দুখীয়াৰ বাবে হলে কাল খাৰ নাই। ভাল দিনৰ আশা কৰি বেয়া দিনহে হল, দুখীয়াৰ দুখৰ বুজা বাঢ়ি বাঢ়ি গল। পৰিৱৰ্তন বিচাৰোতে একোকে নহল, দিনে দিনে বয় বস্তু দাম বাঢ়ি গল। শাক বজাৰত সোমাওঁ বুলি লাগি পৰিল ঠেলা ঠেলি, খুন্দা খুন্দি লাগে লাঠি চাঠি। কসাই ভাই ঠগি খাই মাংস কিনবাৰ উপায় নাই, কসাই ভাই ঠগি খাই মাংস কিনবাৰ উপায় নাই, কথা বলি বিক্ৰী কৰে পাতি। দেশত লাগিছে কিহৰ ধুমধাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম। দেশত লাগিছে কিহৰ ধুমধাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম। আধুনিকা মহিলাৰে পিতাহী বুকুত, চিনি নাপায় চাদৰ আৰু সেন্দুৰৰে ভূত। আধুনিকা মহিলাৰ পিতাহী বুকুত, চিনি নাপায় চাদৰ আৰু সেন্দুৰৰে ভূত। জীয়াৰী বোৱাৰীয়ে নিজৰ মৰ্যাদা নিজেই চিনি নোপোৱাত নগেন দাই গাইছে। আজিকালি মহিলাৰ তিনো চাবা ধং, জীয়াৰী নে বোৱাৰী চিনিবকে নোৱাৰি, উঠত সমানে ৰং। আজিকালি মহিলাৰ কিনো চাবা ধং, জীয়াৰী নে বোৱাৰী চিনিবকে নোৱাৰি, উঠত সমানে ৰং। দীঘলতি দীঘল পাত বুঢ়া তিৰিৰ বপকাত, দীঘলতি দীঘল পাত বুঢ়া তিৰিৰ বপকাত, পকা চুলি ঠানি লয় ৰং। ঐ ৰাম ৰাম, দেশত লাগিছে কিহৰ ধুমধাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম। আজি এটা দাম আৰু কালি এটা দাম, আজি এটা দাম আৰু কালি এটা দাম, দেশত লাগিছে কিহৰ ধুমধাম, আঠিয়া কল এটাৰ হাতীৰ সমাদাম। দুখীয়া ৰাইজৰ দুখ অনুভৱ কৰা শ্ৰদ্ধাৰ শিল্পী নগেন বৰ্মন ডাঙৰীয়াক আমি শ্ৰদ্ধাৰে সোঁৱৰিছো। বল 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 বল।